नमस्कार जे सी सी संबाद परिक्रम आपना स्वागत जानाइछो स्टूडियो मैं जयश्री मिधि प्रथम चाहक आज संबाद खिरला सोनापुर दूटा चोरा चिकारी ग्रेप्तार गुलीसह दूटा बंदूक जब्त जंगीरोडत बीजेपीर अनुसूचित जाति मोर्चार सभा आसुक कटाक्ष मंत्री पीयूष हजरीकार तिवा स्वायत्त परिषदर जामादारीत अर्धनिर्मित रंगमंच क्षुब्ध स्थानीय राइज तिवा स्वायत्त परिषदर निर्वाचनर दिन घोषणा परिषदर आटाइकेटा समष्टि बीजेपीये दखल करिब बुलि दाबी मंत्री पीयूष हजरीकार एतिया साह बातरी विस्तृत रूपत आरक्षी और वन विभाग अभियान बुधवार सोनापुर मेघालय दुई शिकारी आटक उल्लेख्य आमसांग अभयारण्यर बंदर शिकार कर मांग लई गई थका अवस्था बृहत् संख्यक गुलीसह दूटा बंदूको उद्धार कर शिकारी दूजर सोनापुर वन विभाग और सोनापुर आरक्षी अभियान राइफल सह दूज लोक आटक उल्लेख्य जे आमसांग अभयारण्यर भर बहुत जीव जंतु शिकार कर मांग लई गई थका अवस्था बुधवार पुवा वाहन सह आटक कर शिकारी दूजक चोरा शिकारी दूजर पर दह जाय सजीव गुली जब्द कर नारेंगी आर्मिर फल आम एट खबर पासी और पुलिस सहयोगत सोनापुर मेडिगुसर पहाड़ अंचल पहाड़ अंचल आम अभियान गई और ये अभियान समय आम बंदूक दूटा गाड़ी एन मेघालय नम्बर गाड़ी एन तार सजीव गुली दसटा और किसु माँस इत्यादिखे पा बंदर माँस आमलीघाटर नवनिर्मित छठपूजार घाट उद्बोधन उद्बोधन कर मंत्री पीयूष हजरीकार किलिंग नदी पार निर्माण छठपूजार घाट और रंगमंच तिवा स्वायत्त परिषदर निर्वाचन दिन घोषणा हर पिछते यह सन्दर्भ प्रतिक्रिया प्रकाश कर मंत्री पीयूष हजरीकार परिषदर अंतर्गत 34টা সমষ্টিৰ আটাইকেইখন আসনে বিজেপিয়ে জয়লাভ কৰিব বুলি দৃঢ়তাৰে মত প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে লগতে জাগীৰ সমষ্টিত থকা পৰিষদীয় 7টা সমষ্টিও ভাৰতীয় জনতা পাৰ্টিয়ে জয়লাভ কৰিব বুলি কয় মন্ত্ৰীগৰাকীয়ে বুধবাৰে জাগীৰৰ আমলিঘাটত কিলিং নৈৰ পাৰত নিৰ্মিত ছট পূজা ঘাটৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে মন্ত্ৰী পীযূষ হাজৰিকাই युवा काउन्सिल 37টা সমষ্টি আছে মই তো ভাবো অলমোস্ট অল জিকিম বিজেপি দলে জাগীৰ সমষ্টিত 7টা সমষ্টি আছে এটাও আমি নেহারু দৃঢ়ভাবে কৈছো বহু ভোটার মার্জিনত গুড়েগেড়া সিট জিকিম উল্লেখযোগ্য যে আমলিঘাট আঞ্চলিক ছট পূজাৰ নবনির্মিত ঘাট আৰু সমূহীয়া ভৱন উদ্বোধন কৰি জাগীৰ সমষ্টিৰ বিধায়ক তথা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযূষ হাজৰিকাই আগন্তুক ছট পূজাৰ বাবে সকলোকে শুভেচ্ছা জ্ঞাপন কৰে रामचंद्र श्रीवास्तवर सुवरणत उत्सर्गित ई छठ पूजा घाट और समूहिया भवन राइजर निर्माण कर समाज सेवक जित नारायण श्रीवास्तवे उपलक्षे नवनिर्मित समूहिया भवन आयोजन करोधन सभा स्थानीय ज्येष्ठ नागरिक तथा तिवा स्वायत्त परिषदर प्राक्तन मुख्य कार्यवाही सदस्य नारायण कुमार राडुकाकतिर सभापतित्वत अनुष्ठित सभात समाज सेवक जित नारायण श्रीवास्तवर एने निजाबिया प्रचेषार शलग लय मंत्री पीयूष हजरीकाय নেলি অঞ্চলৰ সৰ্বৰহী যুৱক বিশিষ্ট ব্যৱসায়ী জিত নাৰায়ণ শ্ৰীবাস্তৱ ডাঙৰীয়াই ৰাইজৰ কাৰণে দুটা কাৰ্যসূচী হাতত লৈছিলে ছট পূজাৰ ঘাটটো তেখেতে বনাই দিছিলে এই সমূহীয়া ভৱনটো তেখেতে ৰাইজৰ কাৰণে বনাই দিছিলে আৰু ৰাইজে মাতাৰ কাৰণে এই অনুষ্ঠান দুটা ৰাইজৰ কাৰণে উৎসৰ্গা কৰিবলৈ আহি উপস্থিত হ'লোঁ আৰু এই কামটো কৰি অত্যন্ত সুখী হৈছোঁ
সভাত মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক ডক্টৰ নন্দ সিং বৰকলা, মৰিগাঁও জিলা বিজেপিৰ প্ৰাক্তন সভাপতি ধৰণীধৰ বৰদলৈ, ধৰমতুল জিলা পৰিষদৰ সদস্য পল্লৱ বৰদলৈ, জাগৃত মণ্ডল বিজেপিৰ সভাপতি প্ৰবীণ ডেকাকে আদি কৰি কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। জাগৃত বিজেপিৰ মৰিগাঁও জিলা অনুসূচিত জাতি মৰ্চাৰ এখন কাৰ্যনিৰ্বাহক সভা দেওবাৰে অনুষ্ঠিত হয়। অনুসূচিত জাতি মৰ্চাৰ ৰাজ্যিক নেতৃত্ব উপস্থিত থকা সভাখনত মন্ত্ৰী পীযুষ হাজৰিকাই আচুক কটাক্ষ কৰি কেতবোৰ মন্তব্য কৰে। বিজেপিৰ সভাত উপস্থিত থাকে 10,000 লোক আৰু আচুৰ প্ৰতিবাদক থাকে 10 জন প্ৰতিবাদকাৰী। দেওবাৰে জাগৃত এক অনুষ্ঠানত আচুক এইদৰে তীব্ৰ সমালোচনা কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। যে আছু আৰু আদিবাসী সংগঠন কিছুমান, কোন সংগঠন মই নাজানো, যদি মই স্পেচিফিক জানো তেতিয়া ক'ম। আছুৰ ওপৰতো ক'ব লগা নাই, 10 জন ল'ৰাই আমাক ৰাখিব পাৰে নেকি? আমাৰ মিটিঙত থাকে 10,000, তেওঁলোকৰ 10 জন। আছুৱে যিমান প্ৰতিবাদ কৰিব সিমানেই অসমৰ ৰাইজে ভোট দিব বিজেপিক, আৰু আছুৱে যিমান ধৰণা দিব অসমৰ মানুহে বিজেপিক আমাক ভোট দিব, কাৰণ তেওঁলোক দুমুখীয়া। আচুক দুমুখীয়া আখ্যা দি মন্ত্ৰীগৰাকীয়ে কয় যে যদিহে সাহস আছে আচুৰ এজেপি দলে আগন্তুক নিৰ্বাচনত বিজেপিক হৰুৱাই দেখুৱাওক। তেওঁলোকে দলো খুলিছে আৰু আমাক বাধাও দিয়ে, দল খুলিছে যদি ভোটত আমাক হৰুৱাওক। তেওঁলোকে এজেপি বুলি এটা দল খোলা নাই জানো, কিবা এজেপি বুলি এটা, যদি এজেপি দলটোক লৈ পেলাই আমাক হৰুৱাব পাৰে সেইটো পাৰক বিচাৰক। মন্ত্ৰী পীযুষ হাজৰিকাই পুনৰ কটাক্ষ কৰি কয় যে আচুত এতিয়া কৰ্মী নাই, যিকেইজন আছে সেইসকলেও সম্পৰ্ক ৰাখে বিজেপিৰ সৈতে। জাগিৰোড মৰিগাঁও সমষ্টিৰ আচুৰ ল'ৰাবোৰে বিজেপিকেই ভোট দিব বুলিও মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। দল খুলিব আৰু ক'ৰবাত মিটিং কৰিবলৈ গ'লে 10টা ল'ৰাই ধৰ্ণা দিব, সেই ধৰ্ণালৈতো আমি তিল মাত্ৰ ভয় নাখাওঁ। আচুত আমি আমাৰ জাগিৰোডত আপোনালোকে দেখিছে, মৰিগাঁও ডিষ্ট্ৰিক্টত দেখিছে কেইজনে আচু কৰে, খুব বেছি ক'ৰবাত 20 জনে কৰে, আৰু আমাৰ লগততো তেওঁলোকে কথা পাতিয়ে থাকে, আমাৰ লগত ভাল সম্পৰ্ক। এ জে পিৰ যদি দলটো হয় ক'ৰবাত যদি জাগিৰোড মৰিগাঁৱত খেলে, ভূত এই আচু ল'ৰাকেইটাই আমাকে মাৰিব। উল্লেখযোগ্য যে জাগিৰোডত দেওবাৰে অনুষ্ঠিত হয় বিজেপিৰ মৰিগাঁও জিলা অনুসূচিত জাতি মৰ্চাৰ এখন কাৰ্যনিৰ্বাহক সভা। সভাত মন্ত্ৰীগৰাকী উপস্থিত থাকি এইদৰে আচুৰ বিৰুদ্ধে সৰব হৈ পৰে। মৰিগাঁও জিলা অনুসূচিত জাতি মৰ্চাৰ সভাপতি বাবুল কৰ্মকাৰে সভাপতিত্ব কৰা সভাত মৰ্চাৰ সাংগঠনিক কাম কাজৰ বিষয়ে বিশদভাৱে আলোচনা কৰা হয়। সভাত বিজেপিৰ অসম প্ৰদেশ অনুসূচিত জাতি মৰ্চাৰ সভাপতি নবাৰুণ মেধি, উপসভাপতি ভাস্কৰ জ্যোতি দাস, জিলা প্ৰভাৰী দিগন্ত শইকীয়া আদি উপস্থিত থাকি দলৰ সাংগঠনিক কাম কাজৰ ওপৰত বক্তব্য আগবঢ়ায়। আজি অনুসূচিত জাতি মৰ্চাৰ মৰিগাঁও জিলাৰ এখন কাৰ্যনিৰ্বাহক সভা আছিলে, প্ৰথম কাৰ্যনিৰ্বাহক, তেখেতলোকৰ নিমন্ত্ৰণত আহি ইয়াত উপস্থিত হ'লোঁ। সকলোকে অনুৰোধ কৰিছোঁ যাতে অনুসূচিত জাতি মৰ্চাৰ প্ৰত্যেকজন বিষয়ববীয়াই অহা 3 মাহ 3.5 মাহত দিনে ৰাতিয়ে কাম কৰি বিজেপি দলক শাসনলৈ অনাৰ কাৰণে সহায় কৰে বা তেখেতলোকে কাম কৰে। আজি জাগৃত কলা মন্দিৰ প্ৰাংগণত মৰিগাঁও জিলা অনুসূচিত জাতি মৰ্চাৰ উদ্যোগত ৰাজ্যিকৰ নিৰ্দেশ মৰ্মে এখনি কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হয়। ইয়াত আমাৰ জাগৃতৰ মাননীয় বিধায়ক তথা মন্ত্ৰী শ্ৰীযুত বিজয় জগদেৱ উপস্থিত থাকে, আৰু আমাৰ ৰাজ্যিকৰ অনুসূচিত জাতি মৰ্চাৰ সভাপতি মাননীয় শ্ৰীযুত নৱনমতি ডাঙৰীয়া উপস্থিত থাকে, ৰাজ্যৰ উপসভাপতি লগতে জিলাৰ আপোনাৰ প্ৰভাৰী শ্ৰীযুত দিগন্ত শইকীয়া ডাঙৰীয়া উপস্থিত থাকে, আৰু ৰাজ্যিকৰ বিষয়বীয়সকল উপস্থিত থাকে। আজি এই সভাত মৰিগাঁও জিলাৰ আমাৰ জিলা কমিটিৰ লগতে মৰিগাঁও জিলাৰ 11টা মণ্ডলৰ সকলো মণ্ডল সভাপতি সম্পাদকসকলক উপস্থিত আছিলে, আৰু আগন্তুক বিধানসভা ইলেকশ্যনৰ ওপৰত আমাৰ পৰ্যালোচনা হয়, সাংগঠনিক দিশ কেনেকৈ আমি মজবুত কৰিম বা দলৰ সাংগঠনিক গাঁথনি কেনেকৈ মজবুত কৰি উঠাম, সেইবিলাক আমাৰ আলোচনা পৰ্যালোচনা হৈছে। তাতে
আমি সকলো মৰিগাঁও ডিষ্ট্ৰিক্টৰ লগতে অসমবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি আমাৰ এই কাৰ্যসূচীটো পৰিচালনা কৰাত যিসকল ব্যক্তি বিষয়ভোগীসকলে সহযোগিতা কৰিছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। জগীৰোডক ব্লক কংগ্ৰেছৰ উদ্যোগত সম্বৰ্ধনা সভা। কংগ্ৰেছৰ বিভিন্ন নেতৃত্ব উপস্থিত থকা সভাখনত বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰা নেতা স্বপন মণ্ডলক বিভিন্নজনে আদৰণি জনায়। জগীৰোড ব্লক কংগ্ৰেছৰ উদ্যোগত বৃহস্পতিবাৰে স্থানীয় ৰাজীৱ ভৱনত অনুষ্ঠিত হয় কংগ্ৰেছৰ এখন সম্বৰ্ধনা সভা। সভাত ব্লক কংগ্ৰেছৰ তৰফৰ পৰা প্ৰাক্তন বিজেপি নেতা তথা জগীৰোড সমষ্টিৰ কংগ্ৰেছ দলৰ সম্ভাব্য প্ৰাৰ্থী স্বপন মণ্ডলক আদৰণি জনোৱা হয়। জগীৰোড ব্লক কংগ্ৰেছৰ সভাপতি লক্ষ্মীকান্ত ডেকাৰ সভাপতিত্বত অনুষ্ঠিত আদৰণি সভাত উপস্থিত থাকি বিজেপি দলক কঠোৰ ভাষাৰে সমালোচনা কৰে ন কংগ্ৰেছী স্বপন মণ্ডলে। মই আগতে ভাষণতো কৈ গৈছোঁ যে বিজেপিৰ মই ৰাজ্যিক পৰ্যায়ৰ এটা কৰ্পৰেশ্যনৰ দায়িত্বত আছিলোঁ। ভাল দৰমহা দিছিলে, গাড়ী দিছিলে, বহুত সুবিধা দিছিলে। কিন্তু বিজেপিৰ যিটো সাম্প্ৰদায়িক ৰাজনীতি আৰু বিজেপিৰ যিটো মিছাগতা প্ৰতাৰণা তাতে অতিষ্ঠ হৈ আমি বিজেপি এৰিবলৈ বাধ্য হৈছোঁ। আজি আপোনালোকে ভাৰতবৰ্ষত দেখাই পাইছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি প্ৰতিশ্ৰুতি ইলেকশ্যনৰ সময়ত দিছিলে, যি প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে, সেই কোনো এটা প্ৰতিশ্ৰুতি তেখেতসকলে নাৰাখিলে। বিশেষকৈ আমাৰ ভাষী সংখ্যালঘু মানুহখিনিক অসমত যিদৰে প্ৰতাৰণা কৰিলে, সেই প্ৰতাৰণাত উচিত প্ৰত্যুত্তৰ দিয়াৰ কাৰণে অসম তথা জাগীৰোডবাসী ভাষী সংখ্যালঘুৰ লগতে ধৰ্মীয় সংখ্যালঘুই হওক, সচেতন নাগৰিকেই হওক, আমাৰ খিলঞ্জীয়া লোকসকলে প্ৰত্যেকজনে সাজু হৈ আছে যে 2021 চনৰ নিৰ্বাচনত এই প্ৰতাৰক দলক অসমৰ পৰা উৎখাত কৰি অসমত এখন শান্তিৰ প্ৰতিষ্ঠা চৰকাৰ গঠন কৰিবৰ কাৰণে ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বত এখন অসমত সুস্থ, শান্তি, উন্নয়নৰ এখন চৰকাৰ গঠন 2021 হ'ব বুলি আমি আশা ৰাখিছোঁ। বিজেপিক প্ৰতাৰকৰ দল আখ্যা দি জগীৰোড সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধেও সৰব হৈ পৰে স্বপন মণ্ডল। প্ৰভাৱশালী বুলি আপোনালোকে কৈছে, মই প্ৰভাৱশালী বুলি নাভাবোঁ। কাৰণ প্ৰভাৱশালী হয় প্ৰভাৱশালী তেওঁ চিণ্ডিকেটৰ কাৰণে প্ৰভাৱশালী, মিছা কথা কোৱাৰ কাৰণে তেওঁ প্ৰভাৱশালী, জনসাধাৰণৰ মাজত তেওঁ প্ৰভাৱশালী নহয়। আজি অসমৰ যিটো চিণ্ডিকেট, আজি চিণ্ডিকেটত তেওঁ বহুত প্ৰভাৱশালী। আজি কোনটো চিণ্ডিকেট নাই যিটো চিণ্ডিকেট তেওঁ প্ৰভাৱশালী নহয়। আজি খিলবালি ইটাৰ পৰা আৰম্ভ কৰি আপোনালোকে নিশ্চয় জানে আজি জাগীৰোডত যি ঐতিহ্য আছিলে, আমাৰ সীতাৰ জখলা যিটো নেকি তেওঁ পাহাৰ ধ্বংস কৰি আছে, প্ৰকৃতিক ধ্বংস কৰি আছে, গোবা ৰজাৰ যিটো নেকি ঐতিহ্য ধ্বংস কৰি আছে, গতিকে সেইবিলাক চিণ্ডিকেটত তেওঁ বহুত প্ৰভাৱশালী। ৰাইজৰ মাজত, জনতাৰ মাজত তেওঁ কিন্তু প্ৰভাৱশালী কেতিয়াবাই নোহোৱা হৈছে, প্ৰভাৱশালী তেওঁ নাই। আনহাতে 2021 নিৰ্বাচনত কংগ্ৰেছ দলে যদিহে জগীৰোড সমষ্টিত স্বপন মণ্ডলক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰে তেনেহ'লে পীযুষ হাজৰিকা কোনো ফেক্টৰ নহয় বুলিও মন্তব্য কৰে প্ৰাক্তন বিজেপি নেতা তথা ন কংগ্ৰেছী স্বপন মণ্ডলে। মইতো ভাবোঁ জাগীৰোড সমষ্টিত কংগ্ৰেছৰ বাবে কোনো ফেক্টৰেই নহয়, যিহেতু আমি একো একোজন বলিষ্ঠভাৱে আমি কংগ্ৰেছত যোগদান কৰিছোঁ। গতিকে ইয়াত পীযুষ হাজৰিকা কোনো ফেক্টৰ নহয়, কাৰণ ৰাইজক যি প্ৰতাৰণা কৰিলে 5 বছৰত, এই প্ৰতাৰণাত বিশেষকৈ যে অসমত যে চিণ্ডিকেট, আমাৰ যিসকল জাগীৰোড সমষ্টিৰ ভাষী সংখ্যালঘুৰ 99% ভোট পাই তেওঁ বিধায়ক হৈছিলে, বিধায়ক হৈ পেলাই যিটো নেকি চিণ্ডিকেট কৰিলে, আৰু বিশেষকৈ যি গৰুৰ চিণ্ডিকেট তেওঁ পৃষ্ঠপোষকতা কৰি আছে, এই গৰুৰ চিণ্ডিকেট কৰাৰ কাৰণে আমাৰ বিশেষকৈ ভাষী সংখ্যালঘু মানুহখিনি অতিকেই দুখ পাইছে যে গৰুৰ চিণ্ডিকেটক, যিহেতু আমি গৰুক সন্মান কৰোঁ, পূজা কৰোঁ, গতিকে গৰুৰ চিণ্ডিকেটৰ মানুহক কেতিয়াও জাগীৰোড সমষ্টিৰ আগন্তুক দিনত আমাৰ ভাষী সংখ্যালঘু মানুহে ইয়াতো ভোট নিদিয়ে। সভাত জগীৰোড ব্লক কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিকে ধৰি NSEY, মহিলা কংগ্ৰেছৰ বিষয় ববী আদি ভালে সংখ্যক কংগ্ৰেছ নেতাকৰ্মী উপস্থিত থাকে। ভাৰতীয় জনতা পাৰ্টী ত্যাগ কৰি জাতীয় কংগ্ৰেছত মই যোগদান কৰিলোঁ ৰাজীৱ ভৱনত। তাৰে আজি জাগীৰোড যিহেতু মোৰ সমষ্টি, জাগীৰ যিহেতু মোৰ ঘৰ, গতিকে আজি জাগীৰোড ব্লক কংগ্ৰেছত মই প্ৰথমবাৰ আহিলোঁ। দলীয় কৰ্মীসকলৰ যি উৎসাহ, উদ্দীপনা, যি মোক আদৰণি জনালে, তাত মই অভিভূত হৈছোঁ। গতিকে আগন্তুক দিনত এই উৎসাহ উদ্দীপনা আমি ধৰি ৰাখিব লাগিব, আৰু এই উৎসাহ উদ্দীপনাত আমি আগন্তুক দিনত জাগীৰোড সমষ্টিখন আমি কংগ্ৰেছৰ দখলত আনিবলৈ আমি সক্ষম হ'ম। দলে যদি টিকেট দিয়ে, আমি 100% জাগীৰোড সমষ্টিটো উদ্ধাৰ কৰিবলৈ আমি সক্ষম হ'ম।
তিওয়া স্বায়ত্ত পরিষদর অন্তর্গত এক নং জামাদারী সমষ্টির জামুগুড়ি গাঁত অর্ধ নির্মিত হয়ে থাকা একটা রঙ্গমঞ্চয় জিয়াটু ঢুকাইছে গাঁওবাসী। জামাদারী সমষ্টির স্থানীয় প্রতিনিধির বিরুদ্ধে ক্ষুব্ধ গাঁওবাসী অর্ধ নির্মিত রঙ্গমঞ্চটুক শীঘ্রে সম্পূর্ণ করবলৈ দাবি করেছে। এই রঙ্গমঞ্চটুলৈ মন করক, এনেদরে বছর বছর ধরে আধরুয়া হয়ে পড়ে আছে রঙ্গমঞ্চটু। জানিব পৰা মতে তিওয়া স্বায়ত্ত পরিষদর এক নং জামাদারী সমষ্টির জামুগুড়ি গাঁত রঙ্গমঞ্চটু নির্মাণ করেছিল সমষ্টিটির সদস্যা বীণা বরদলৈয়ে। কেবা বছর ধরে এনেদরে পরিত্যক্ত অবস্থাত থাকাত এতিয়া গাঁওবাসী ক্ষুব্ধ হয়ে উঠিছে সদস্যগরাকির বিরুদ্ধে। সুন্দরকে আমার অনুষ্ঠানটি গড়ে উঠক আর নবপ্রজন্ম যিনি আমার উঠি অহা লড়ালী সেইখিনিও যেটা নাকি এই মঞ্চটো গড়ে উঠিব তেখেতসকলে যিকোনো কৃষ্টি অনুষ্ঠান প্রতিষ্ঠান তেখেতসকলে পাতিবলৈ সুবিধা পাব। আমি ভাবি আছিলোঁ তেখেতে আমার যিখিনি একেবারে মরমৰ এজনী আমার একে গাঁৱৰে প্রতিনিধি আমার কামটো খুব সুন্দরকৈ করব, কিন্তু সুন্দরকৈ করাতকৈ এতিয়া কি কৰিছে মঞ্চৰ নামত তেখেতে কি কৈছে আলমাই থৈছে আমাক এই আজি ইয়াত কি অবস্থা হৈছে। গতিকে আমি সেইকাৰণে ভাবিছোঁ আমি অনুষ্ঠানটো পতাৰ আগতে তেখেতসকলে এইখিনি হয়তো বনাই দিয়ক হয়তো খুলিবলৈ লৈ যাওক। মঞ্চটো আধৰুৱা হৈ থকাত গাঁওবাসীয়ে যিকোনো উৎসৱ পার্বণ আদিত কোনো অনুষ্ঠান কৰিব নোৱাৰা অৱস্থাত পৰিছে। সেয়ে এতিয়া গাঁওবাসীয়ে তিওয়া স্বায়ত্ত পৰিষদৰ সদস্যগৰাকীক দাবী জনাই কলে মঞ্চটো হয় সম্পূৰ্ণ কৰি দিয়ক, নহয় তেওঁ ভাঙি ছিঙি লৈ যাওক, আমাক এনেকুৱা মঞ্চ নালাগে। তিওয়া কাউন্সিল জামাদাৰী এক নং সমষ্টি, গতিকে তাৰে চুবুৰী হৈছে জামুগুৰি। এই জামুগুৰি চুবুৰীটো এই ৰঙ্গমঞ্চটো এয়া জৰাজীৰ্ণ অৱস্থা, তেখেতৰ বৰ্তমান কাৰ্যকাল শেষ আৰু ছয়মাহ আছে, ছয়মাহৰ ভিতৰত তেওঁ এইবিলাক কাম কৰ্ম কৰিব নোৱাৰে। গতিকে তেখেতে এইবোৰ উঠাই লৈ যাওকগৈ, এইবোৰ উঠাই আনি সেয়া লোহাটিং কিবা বেপাৰীক দি কাটি কুটি তেওঁলোকে এইবাৰ বিক্ৰী কৰকগৈ। গতিকে আমাক এইবোৰ এই মঞ্চ নালাগে। সমগ্ৰ 2021ৰ নিৰ্বাচন বিভিন্ন ৰাজনৈতিক দলসমূহে আৰম্ভ কৰিছে ৰাজনৈতিক তৎপৰতা। ইয়াৰ মাজতে দেওবাৰে সোণাপুৰত বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ এখন সভা অনুষ্ঠিত হয়। সভাত জনকল্যাণমূলক আঁচনিসমূহ ৰূপায়ণৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা হয়। সমুখত 2021ৰ নিৰ্বাচন, ইতিমধ্যে ৰাজ্যত ৰাজনৈতিক তৎপৰতা আৰম্ভ কৰিছে ৰাজনৈতিক দলসমূহে। দেওবাৰে সোণাপুৰত বিজেপিৰ অনুসূচিত জনজাতি মৰ্চা গুৱাহাটী মহানগৰ জিলা কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত হয়। দলটোৰ সাংগঠনিক ভেটি মজবুত কৰাৰ উদ্দেশ্যে আয়োজিত সভাত অনুসূচিত জনজাতি মৰ্চাৰ ভালেমান বিষয়ববীয়া উপস্থিত থাকে। উল্লেখযোগ্য যে দলৰ তৰফৰ পৰা ঘোষণা কৰা মিছন 100+ লক্ষ্যৰে ৰাজ্যখনৰ বিভিন্ন জিলাত এনে কাৰ্যসূচী হাতত লোৱা বুলি জানিবলৈ দিয়ে দলৰ নেতৃত্বই। আনহাতে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা জনকল্যাণমূলক আঁচনিসমূহ ৰূপায়ণৰ দিশটো ব্যাপকভাৱে আগুৱাই নিবলৈ এই সভাতে দলৰ কৰ্মীসকলক আহ্বান জনায়। সভাত ৰাজ্যিক অনুসূচিত জনজাতি মৰ্চাৰ প্ৰাক্তন সভাপতি ভৱেন সিং বসুমতাৰী, ৰাজ্যিক অনুসূচিত জনজাতি মৰ্চাৰ সভাপতি হৰেণ দেউৰী, স্থানীয় সাংসদ কুইন ওজা, স্থানীয় বিধায়ক অতুল বৰা, ৰাজ্যিক উপসভাপতি জয়ন্ত দাস, গুৱাহাটী মহানগৰ জিলা জনজাতি মৰ্চাৰ সভাপতি মৃগেন হৰণীয়া, ডিমৰীয়া মণ্ডলৰ সভাপতি উদ্ধৱ মজুমদাৰৰ লগতে বহুতো বিজেপিৰ নেতাকৰ্মী উপস্থিত থাকে। সন্মুখত আমাৰ একদম মিছন আছে 2021ৰ, আমাৰ বিজেপি প্লাছ 100+, আৰু সেই মিছনৰ অনুসৰি আমাৰ চাৰিওপিনে সমগ্ৰ অসমত আমাৰ সাংগঠনিক কাম চলি আছে। আজি এয়া হ'ল ডিমৰীয়াত আমাৰ কামৰূপ জিলাৰ আমাৰ গুৱাহাটী মহানগৰ জিলাৰ অনুসূচিত জনজাতি মৰ্চা জিলা কমিটিৰ আজি ইয়াত সভা, সাংগঠনিক সভা। আমি কেনেধৰণৰ আগন্তুক দিনত আমি এই মিছন সফল কৰিব পাৰোঁ তাৰ বাবে একদম মানে গ্ৰাছৰুটলৈ আমাৰ কাম চলি আছে, আৰু আমাৰ অনাগত দিনত আমাৰ অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ মাজত আমাৰ যাতে কামখিনি হ'ব সুন্দৰভাৱে হয় তাৰ বাবে আমাৰ এই পদক্ষেপ লোৱা হৈছে। এতিয়া আঘোণ মাহ, অসমীয়া চহা কৃষকসকল ব্যস্ত সোণগুটিৰে উপচি পৰা সোণোৱালী ধাননি পথাৰত।
জিয়রী বুয়ারী ডেকা বুড়া সকলে আপন পথারখনের এই সোনগুটি লক্ষ্মী ঘরলে অনার বাবে পুয়ার গধূলিল ব্যস্ত হয়ে পড়া দেখা গেছে। এই সোনগুটি ঘর আহি পয়ার পিছতে আত্মীয় কুটুম্বর গয়ায় আরম্ভ করব নখা পর্ব। আঘোণ, এয়া সোনবরণীয় আঘোণ। যাতো বারিষার বানে পলসুয়া করে থ যা আঘোণর পথারখন এতিয়া সোনবরণীয়া। শাওনের পথারখনত সেউজিয়া সপোন সিঁচা শ্রমজীবী কৃষকর এয়া আঘোণর পথারখনত সোনালি হয়ে বাস্তব রূপ লৈছে আশাবুরে। বানে তছনছ করে থ যা কৃষকর মুখত হাঁহি বিড়িঙিছে সোনগুটিরে ভরা পথারখন দেখি আপন পাহরা হয়েছে গয়া কৃষক। হয়, আঘোণ মাহ বুলিলে ব্যস্ততা বাড়ে সহা কৃষকর। কৃষকর সপোন সার্থক করা এই আঘোণর পথারখনত জিয়রী বুয়ারী ডেকা গাভরু সকলো ব্যস্ত হয়ে পড়িছে সোনগুটি ধাননি চপুয়াত। যান্ত্রিকতার যুগতো দাওনী সকলে হাতত কাছি লৈ পথারত ব্যস্ত। এইদরে মুঠি মুঠিক ধান দায় এই দাওনী সকলে লাভ করেছে অনাবিল আনন্দ। ডেকা সকলেও বহি থকা নাই, আই লক্ষ্মীক ঘরলৈ নিয়ার বাবে এমুঠি দুমুঠি করে ধান চপাই ডাঙরি বান্ধিছে আতি। সোনালী আঘোণর সোনবরণীয়া ধানে খেতিয়কর বুকুত যেন হাঁহ আনি দিছে। পুয়ার সন্ধিয়ালৈ রোদ যাক কোমল হয়েছে, কোমল রোদালি গাত লগাই সান দিয়া কাছিরে পকা ধান কাটি দাওনিয়ে বন্ধা ধানের মুঠিবুরে নরানিত শুই ভরালর সপোন দেখিছে। এইবেলি শালি খেতি ভাল হয়েছে, বারিষার বানে আমনি করতে হতাশ হওয়া খেতিয়কর মুখত হাঁহি বিড়িছে। বড়া বোকা রঞ্জিত আইজং প্রসাদভোগ তরাশালি নানা তরহর ধানে এইবার কৃষকর ভারখন গধুর করেছে। মনত আমার ভালে লাগিছে, আমার ইয়া সোনালী পথার ঘুরি আমার দাউনিবিলাকও ভাল লাগিছে ধান কাটি। এটা বানপানী বুড়া ধান, তেও বানপানীর পিছতো ধানখিনি আমি নিকা বিধাই দিয়া পিছত ভাল হয়েছে, সেইটো কারণে আমার মানুষখিনিও ভাল লাগিছে। সার সার দিয়া পিছত ধানবিলাক ভাল হয়েছে, বানপানী এবার নহয় তিনবার বানপানী হয়েছে। আগতক এবার অল্প ভাল হওয়া বলে ভাবিছে, প্রায় করে মানে একে পাহাড়তো আছে আমার খেতি মাটি। এই হেৰি করে রঞ্জিত বড়া ধান আর হেৰি তরাশালি বাইশ ফুল জহা ধান এনেকে করে আর। ঘরের চোতালখন সোনগুটিরে শুয়নি করেছে, পুরনি ধানবর আঁতরাই ভরালব নতুন ধানের বাবে আজরি করেছে, কাজেই খেতিয়কর মনবর আনন্দত উপচি পড়ছে। এই আঘোণ হয়ে পড়ছে সোনগুটিরে ভরপুর খেতিয়কর আশাপূর্ণ তাপুন। বহুত ভালে লাগিছে, কারণ ধানবিলাকো ভালেই হয়েছে, বেয়া হওয়া নাই। অল্প বরষুণের কারণে অল্প মানুষবিলাক অসুবিধা হয়েছে, বহুত ক্ষতি করেছে। আর তাতে কিছু মানুষ ধান হয়েছে, কিছু মানুষ পানিয়ে মারি পেলে মানুষবিলাক জুলুঙা করেছে, সেইটাই প্রবলেম। সকল প্রজাতিয়ে করে, যে রঞ্জিত আইজুং জহা বড়া সকলবিলাকে আর যথেষ্ট ভাল হয়, কারণ ভাল হওয়ার কারণে প্রতি বছরে মানুষবিলাকে করি আছে। আজি বানপানীটো নোহোৱা আর ভাল হল সাকে বিঘা বলে কলে পনেরো ষোলো এনেকা।
এতিয়া চাওঁ সংক্ষিপ্ত ৰূপত কেইটামান বাতৰি। জাগিৰোডত অব্যাহত আছে ব্ৰইলাৰ মুৰ্গীকে ধৰি বিভিন্ন জীৱ জন্তুৰ পেলনীয়া নাড়ীবোৰৰ ৰমৰমীয়া বেহা। জাগিৰোডৰ একাংশই দীৰ্ঘদিন ধৰি এই পেলনীয়া গেলা পচা দুৰ্গন্ধময় নাড়ীবোৰ অবৈধভাৱে সৰবৰাহ কৰি আহিছে। এই সংক্ৰান্তত আৰক্ষীয়ে দীৰ্ঘদিন ধৰি চলোৱা অভিযানত সোমবাৰে দুৰ্গন্ধময় নাড়ীবোৰৰ বাহনসহ দুজন সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয়। যোৱা ৰাতি মানে আজি ধৰক ৰাতিপুৱা 3টামান বজাত আমি যিটো নাকা চেকিং কৰা থাকে তো সেইখিনি সময়তে আমি এই মুৰ্গীৰ যিটো নাড়ী ভিৰবিলাক যিটো অস্বাস্থ্যকৰ হয় মানুহৰ কাৰণে পৰিৱেশৰ কাৰণে অস্বাস্থ্যকৰ হয় তেনেকুৱা যিবিলাক গাড়ী আমি আগতেও বহুতখিনি গাড়ী জব্দ কৰা হৈছে ড্ৰাইভাৰসহ আমি তেওঁলোকক ধৰা হৈছে বাৰম্বাৰ কোৱা স্বত্বেও তেওঁলোকে বস্তুটো অনাটো বন্ধ কৰা নাই আজি পুনৰ আমাৰ চেকিং পাৰ্টিয়ে আমি এখন ইয়াতে গাড়ী ধৰোঁ আৰু গাড়ীখনত ধৰি আমি তেওঁলোকৰ পৰা যিখিনি অলৰেডি জব্দ কৰা হৈছে আৰু ভেটেনেৰী সহায়ত তেওঁলোকে পৰীক্ষা কৰা হৈছে এইখিনি মানে মানুহৰ স্বাস্থ্যৰ বা পৰিৱেশটোৰ কাৰণে কোনো ধৰণে উপযুক্ত নহয় নাই এইটোত আমি আমাৰ নিজাববীয়াকৈ আমি কৰি আছোঁ আৰু ইয়াতে কি হৈছে গুৱাহাটীৰ পৰা তেওঁলোকে বস্তুটো আনে কি ভিত্তিত গুৱাহাটীৰ পৰা আনে এইটো আমি গুৱাহাটীৰ লগত খবৰটো লোৱা হৈছোঁ তেওঁলোকে গুৱাহাটীও আমাক ধৰক বস্তুটো ডিটেইলছকৈ ক'ব নোৱাৰে যিখিনি মুৰ্গী বেপাৰী তাত আছে তেওঁলোকে বস্তুটো ফিচাৰীবিলাকত ইউজ কৰিবৰ কাৰণে পঠিয়ায় কিন্তু কোনো যিটো বস্তু একদম অস্বাস্থ্যকৰ এইটো যেনেকৈ ফিচাৰীত দিয়াৰ পিছত যিটো মাছ হয় তাৰ পানীটোও মানে দূষিত হৈ যায় আৰু ইয়াতে কি হৈছে গুৱাহাটীৰ পৰা জাগিৰোডত সোমোৱা ৰাস্তা বহুত আছে আমি প্ৰত্যেকটো ৰাস্তাতে আমি মানুহ ৰখাৰ পিছত তেওঁলোকে খবৰটো পাই যায় আৰু সেইখিনি সময়ত তেওঁলোকে নাহে নহাৰ পিছত যেতিয়া আমি আৰক্ষীখিনি আঁতৰি আহে যেতিয়া ডিউটি শেষ হোৱা তেওঁলোকে তেতিয়া দিনৰ অৱস্থাত তেওঁলোকে আহে বুলি আমি গম পাওঁ সেই ইতিমধ্যে আমি 24 ঘণ্টাই আমি এইটো কাৰণে পহৰা দিয়া ব্যৱস্থা কৰি আছোঁ হয় আমি দুজন মানুহ আটক কৰা হৈছে আৰু যিজন গাড়ীৰ মালিক আৰু বা মানুহ তেওঁলোককো আনি মেলি সোধপোছ কৰি থকা হৈছে বানপানীৰ পিছত এতিয়া কৃষি পথাৰত নামিছে বানে ধোৱা মৰিগাঁও জিলাৰ ৰৌমাৰী বৰালিমাৰী অঞ্চলৰ খেতিয়কসকল এটা দুটা নহয় 8টাকৈ বানে টচনচ কৰি যোৱাৰ পিছত পুনৰ জীৱিকাৰ সন্ধানত এতিয়া মাকৈ খেতিৰ বাবে চলাইছে মাটিৰ প্ৰস্তুতি এইসকল বানপীড়িত খেতিয়কৰ বাবে মাকৈ খেতিয়েই যেন জীৱন জীৱিকাৰ মূল সমল হৈ পৰিছে পিছে এইবেলি মহামাৰী কৰোণাৰ ফলত সৃষ্টি হোৱা লকডাউনৰ বাবে অধিক বৃদ্ধি পাইছে বীজ সাৰৰ মূল্য অধিক দামত মাকৈৰ বীজ সাৰ ক্ৰয় কৰিব লগা হোৱাত বানপীড়িত খেতিয়কসকলে মূৰে কপালে হাত দিব লগা হৈছে সেয়েহে খেতিয়কসকলে উন্নতমানৰ মাকৈৰ বীজ আৰু সাৰ ৰেহাই মূল্যত যোগান ধৰিবলৈ চৰকাৰক অনুৰোধ জনাইছে উত্তৰ পশ্চিমে ৰৌমাৰী ঠাইখিনিত পানী বানপানীৰ ভয়াৱহ সমস্যাৰ কাৰণে আমি মাকৈ খেতিৰ বাহিৰে অইন খেতি কৰিব নোৱাৰা হৈ গৈছোঁ এইবাৰ যিহেতু বানপানী আমাৰ ইয়াত আঠবাৰেই হ'ল এইবাৰ বৰষুণৰ ফলত বৰ অসুবিধাৰ সৃষ্টি কৰিছোঁ আমি এতিয়া বৰ্তমান মাকৈ খেতিৰ কাৰণে আমি মাটি প্ৰস্তুতি চলাই আছোঁ এতিয়া বৰ্তমান আমাৰ বীজৰ কাৰণে খুব অসুবিধা হৈছে আমাৰ ইয়াত এইবাৰ লকডাউনৰ কাৰণে বীজৰ দামো বহুত ইঘাৰিঘা কৰিম বুলি ভাবিছোঁ এতিয়া গম পাইছোঁ যে হেৰিবিলাক বহুত দাম কৈছে মাকৈ হেৰিবিলাক যোৱা বছৰ 2200কৈ কিনিছিলোঁ এইবাৰ বোলে 2300-2400 হৈ আছে এতিয়া কেনেকৈ কি কৰি পাওঁ কৰিম আৰু চৰকাৰৰ পৰা যে বিধান সাৰবিলাক হিচাপে আমাক অনুদানত দিয়ে আমাৰ এই অঞ্চলত সাৰ সাৰ হেৰি হৈ থাকে পানী হৈ থাকে আমি বোলো এইবিলাক আমি যোৱা বুলি ক'ব আমাৰ অসুবিধা সেইটো কাৰণে বোলো চৰকাৰৰ পৰা যদি অলপ কিবা সুবিধা দিয়ে আমি বোলো বহুতখিনি সহায় পাওঁ ৰাজ্যত হত্যা ধৰ্ষণ
অপহরণৰ দৰে অসামাজিক কাৰ্যকলাপ বৃদ্ধি পাই অহাৰ সময়তে আত্মৰক্ষাৰ কৌশল শিকিছে শিশু যুৱক যুৱতীকে ধৰি একাংশ মহিলাই। ডিমৰিয়াৰ টোপাতলিৰ নৈসৰ্গিক পৰিৱেশৰ মাজত কাৰাটে প্ৰশিক্ষণত ব্যস্ত কণ কণ শিশু। কাৰাটে কেৱল আত্মৰক্ষাৰ কৌশলেই নহয়, ই চিহ্নিত হৈ পৰিছে এক ক্ৰীড়ালৈ। প্ৰশিক্ষক পবিত্ৰ দেউৰীৰ প্ৰচেষ্টাত গঢ়ি উঠা ইগল কাৰাটে ডো একাডেমীত কাৰাটেৰ কৌশল প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ ভিৰ কৰিছে বিভিন্ন বয়সৰ অনেকজনে। একাডেমীত দেহতত্ত্ব, মনোবিজ্ঞান, যোগ আৰু আত্মৰক্ষাৰ কৌশল গ্ৰহণ কৰি সম্প্ৰতি সুখী প্ৰশিক্ষণ গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকল। উল্লেখ্য যে একাডেমীত শিক্ষা গ্ৰহণ কৰা বহু ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে নেশ্যনেল, ইণ্টাৰনেশ্যনেল বহুকেইখন কাৰাটে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি নিজ প্ৰতিভাৰ স্বাক্ষৰ দাঙি ধৰি পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে। নিজৰ একাডেমীৰ ছাত্ৰ ছাত্ৰীক লৈ গৌৰৱান্বিত প্ৰশিক্ষক পবিত্ৰ দেউৰী। আমি কাৰাটেলৈ মানে কনভাৰ্ট হৈ আমি গুৰু আমাৰ শ্ৰীহান জয়ন্ত বৰ্মন ছাৰ, ছিক্সজন ব্লেক বেল্ট, আমি তেখেতৰ ওচৰত আকৌ পুনৰে কাৰাটেৰ প্ৰশিক্ষণ লৈ ব্লেক বেল্ট গ্ৰহণ কৰি আমি 2016 চনৰ পৰা আমি টোপাতলিত আমি সম্পূৰ্ণ একটিভভাৱে এই ইগল কাৰাটে একাডেমী চলাই আহিছোঁ। আপোনাৰ 2019ত মানে ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপ হৈছিল, তাতে আমাৰ ইগল কাৰাটে একাডেমীও বিশেষ পাৰদৰ্শিতা মানে দেখুৱাবলৈ সক্ষম হৈছিলে। আমি 5টাকৈ আমি ইণ্টাৰনেশ্যনেল মানে পদক আনিবলৈ সক্ষম হৈছিলোঁ। যিবিলাক বেয়া শক্তি, এই বেয়া শক্তিসকলৰ সৈতে মোকাবিলা কৰিবৰ কাৰণে আজি বৰিষ্ঠসমূহ আগবাঢ়ি আছে, আমি খুব ভাল পাইছোঁ। আৰু আমিও আমাৰ ফালৰ পৰা যিখিনি পাৰোঁ আমি সেনেধৰণৰ সহায় সহযোগিতা কৰি তেখেতসকলকো আমি আগুৱাই নিয়াৰ মানে চেষ্টা অব্যাহত ৰাখিম। অলিম্পিকত এইবাৰ 2022 কাৰাটে হোৱা কথা আছিলে, কিন্তু এইটো কৰোণাৰ কাৰণে নহ'ল। কিন্তু কাৰাটে এতিয়া অন্তৰ্ভুক্ত হৈছে অলিম্পিকত, তে তাৰ কাৰণে আমাৰ যিবিলাক কাৰাটেৰ যিবিলাক এছ'চিয়েশ্যন বা অল ইণ্ডিয়া ফেডাৰেশ্যন আছে তেওঁলোককো এতিয়া আমাৰ গভৰ্ণমেণ্টে মানে চকু দিছে অলপ। যেনেকৈ আমাৰ আসাম অলিম্পিকত এইবাৰ আমাৰ কাৰাটেৰ 3টা সংগঠন আছিলে, সেই 3টা সংগঠনকে আসাম অলিম্পিকে একত্ৰীকৰণ কৰিছে। তেওঁলোকে এতিয়া ডিষ্ট্ৰিক্টবোৰ বনাই আনি আহিছে, হয়তো 17 তাৰিখ বা 18 তাৰিখ মানে হয়তো আমাৰ ষ্টেট বডিটো হৈ যাব। ঠিক তেনেকুৱাকৈ ইণ্ডিয়ান বডিটো তেওঁলোকে ডেভেলপ কৰাৰ কাৰণে মানে আলোচনা কৰি আছে। আজিৰ সংবাদ পৰিক্ৰমা ইমানতে সামৰিছোঁ। জাগীৰোড, মৰিগাঁও আৰু ইয়াৰ কাষৰীয়া বিভিন্ন অঞ্চলৰ বা বাতৰি লৈ আমি আপোনালোকৰ মাজলৈ আহোঁ প্ৰতি বুধবাৰে সন্ধিয়া আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান জে চি চিৰ সংবাদ পৰিক্ৰমা। ধন্যবাদ।